তো আজি আমি ম্যাথছ ৰিজনিঙৰ টপ 5 কোৱেশ্চন সলভ কৰিম আৰু এইকেইটা কোৱেশ্চন বহুত বেছি ইম্পৰ্টেন্ট তো আপোনালোকে ভালকে মন কৰিব তো কি কৈছে প্ৰথম কোৱেশ্চনটো when a shopkeeper sells item A for 384 rupees okay তো আমি প্ৰথম ধৰিলো for item A okay item A তো item A ৰ কাৰণে যোনটো selling price হয় that is SP is equal to 384 rupees okay তো item A ৰ কাৰণে এটো হল selling price তাৰ পিছত কৈছে then there is a loss of 20% তো loss কিমান হৈছে তো loss percent is 20% ক্লিয়াৰ হৈছে তো এতিয়া চাওক ইয়াৰ পৰা আমি কষ্ট প্ৰাইস টো আৰামসে উলিয়াই লব পাৰিম তো কষ্ট প্ৰাইস উলিয়াবৰ কাৰণে আমি ইয়াৰ পৰা ফৰ্মুলা ইউজ কৰিম ওকে তো যেতিয়া আমাক SP সেলিং প্ৰাইস আৰু লস পাৰ্সেন্ট দিয়াই থাকে তেতিয়া কষ্ট প্ৰাইস উলিয়াবৰ কাৰণে এই ফৰ্মুলাটো ইউজ কৰিম ওকে তো এতিয়া চাওক কষ্ট প্ৰাইস ইজ ইকুৱেল টু 100/100 মাইনাস লস পাৰ্সেন্ট ইনটু সেলিং প্ৰাইস ওকে তো আমি এই ফৰ্মুলাটোত লিখি দিম 100 ডিভাইডেড বাই 100 মাইনাস লস পাৰ্সেন্ট কিমান হয় 20% ওকে ইনটু সেলিং প্ৰাইস কিমান হয় 384 তো এখানে প্লাস মাইনাস কৰাৰ পিছত কিবা এটা আহিব তো 100 ডিভাইড বাই টু 80 হ'ব ইনটু ইয়াতে 384 এটা এখিনি ক্যালকুলেট কৰাৰ পিছত আনসাৰ আহিব 480 rupees ওকে তো এইটো হৈছে কষ্ট প্ৰাইস ফৰ আইটেম A তো এতিয়া আমি নেক্সট স্টেপটো উলিয়াম কষ্ট প্ৰাইস ফৰ আইটেম B ওকে তো এটা চাই লওক আইটেম B তো আইটেম B ৰ কাৰণে কি কি ইনফৰমেশন দি আছে সেই বস্তুটো চাই লওক ইয়াতে লিখা আছে when he sells item B for 400 rupees okay যোনটো সেলিং প্ৰাইস হ'ব আইটেম B ৰ কাৰণে that is 400 rupees তাৰ পিছত কৈছে then there is a profit of 25% okay তো এবাৰ প্ৰফিট কিমান হৈছে 25% ক্লিয়াৰ হৈছে তো এটা ইয়াৰ পৰা আমি CP উলিয়াব লাগে তো CP উলিয়াবৰ কাৰণে কোনটো ফৰ্মুলা ইউজ কৰিম তো যেতিয়া আমাক SP দিয়া থাকে আৰু প্ৰফিট পাৰ্সেন্ট দিয়া থাকে তো ইয়াতে চাওক CP উলিয়াব লাগে হয়নে তো SP দিয়া আছে তাৰ পিছত প্ৰফিট পাৰ্সেন্ট দিয়া আছে ইন দ্যাট কেস CP ইজ ইকুৱেল টু কিমান হ'ব 100 ডিভাইডেড বাই 100 প্লাস আসলতে একিটা ফর্মুলা মনত ৰাখা একদম ইজি হয় ইয়াতে চাওক 100 প্লাস প্রফিট মানে কি হয় প্লাস হয় তো ইয়াতে প্লাস লিখা আছে তো ইয়াতে মাইনাস আছে হয়নে তো ইয়াতে লস লিখা আছে তো লস পার্সেন্ট এখানে মাইনাস দিয়া আছে ইয়াতে তো এটা মনত ৰাখিলে বাকি কিটা হৈ যাব তো এতিয়া আমি ইয়াতে কি লিখিম ইয়াতে প্রফিট পার্সেন্ট লিখিব লাগিব হয়নে তো প্রফিট পার্সেন্ট কিমান 25% ওকে ইনটু ইয়াতে কি আছে SP তো SP কিমান হ'ব 400 ক্লিয়াৰ হৈছে তো এখানে ক্যালকুলেট কৰাৰ পিছত যেটো আনসাৰ আহিব that answer is 320 rupees ওকে তো আমি কি পালো বি আইটেমটোৰ কাৰণে যোনটো কষ্ট প্ৰাইস হ'ব কিনা দাম হ'ব এইখিনি হল ওকে এই আইটেমটোৰ কাৰণে কিনা দাম এইখিনি এটা আমাক কোৱেশ্চনটোত কি কৈছে what is the profit or loss percent if he sells both items for total iman rupees okay তো 852 rupees যদি দুইটা আইটেম একেলগে বিক্ৰী কৰে তেতিয়া তাৰ লস হ'ব নে লাভ হ'ব সেই বস্তুটো খুদিছে তো তাৰ কাৰণে আমি কি কৰিম দুইটা আইটেম একেলগে মিলি কিমানখিনি কিনা দাম পৰিছে সেই বস্তুটো চাম ওকে তো এৰ কিনা দাম হৈছে 480 rupees আৰু বিৰ কিনা দাম হৈছে এটো তো দুইটা মিলি টোটাল যোনটো কিনা দাম হ'ব ওকে টোটাল যোনটো কষ্ট প্ৰাইস হ'ব হেতু কিমান হ'ব 480 plus 320 rupees okay তো এখানে প্লাস কৰাৰ পিছত কিবা এটা আনসাৰ আহিব and that is 800 rupees okay তো A আৰু B আইটেম একেলগে কিনোতে কিমান দাম পৰিছে তাৰ 800 rupees okay এটা চাওক কি দুইটা আইটেম বিক্ৰী কিমান কৰিছে 852 rupees ত হয় নহয় তো 852 rupees ত বিক্ৰী কৰিছে কিনিছিলে 800 ত হয়নে তো মাইনাস কৰিলে কিমান পাম আমি 52 rupees পাম okay তো ইট মিন্স এটো হল সেলিং প্ৰাইস আৰু এটো হল কষ্ট প্ৰাইস তো সেলিং প্ৰাইস অফ কষ্ট প্ৰাইস মাইনাস কৰিলে আমি কি পালো প্ৰফিট পালো 52 rupees তো ইট মিন্স প্ৰফিট হৈছে 52 rupees তো এই যেটো 52 rupees প্ৰফিট এটো আমি এটা পার্সেন্টেজত লিখিব লাগে ওকে তো পার্সেন্টেজত লিখিবৰ কাৰণে আমাৰ হাতত কোনটো ফৰ্মুলা আছে এটো ফৰ্মুলা ওকে তো যেতিয়া প্ৰফিট দিয়াই থাকিব আপোনাক তেতিয়া আমি প্ৰফিট পার্সেন্টটো কেনেকৈ লিখিম এই ফৰ্মুলাটো দি ওকে দেখিছে ইয়াতে প্ৰফিট বাই কষ্ট প্ৰাইস আসলতে আমি সদায় কষ্ট প্ৰাইসৰ লগতহে প্ৰফিট বা লস উলিয়াও ইয়াতে দেখিছে ইয়াতে লস বাই CP মানে কষ্ট প্ৰাইস ইনটু 100 ওকে তো আমি সদায় লস বা প্ৰফিট পার্সেন্ট যিয়ে নহওক কষ্ট প্ৰাইসৰ লগতে উলিয়াম এতিয়া আমাৰ হাতত এইখিনি প্ৰফিট আছে আৰু এইখিনিক আমি পার্সেন্টেজত কনভার্ট কৰিব লাগে ওকে তাৰ কাৰণে আমি কি কৰিম এনেকৈ লিখিলো প্ৰফিট পার্সেন্ট উইল বি ইকুৱেল টু প্ৰফিট ডিভাইডেড বাই কষ্ট প্ৰাইস into 100 কৰি দিলে হল একদম সিম্পল তো প্ৰফিট কিমান 52 rupees ডিভাইডেড বাই যোনটো কষ্ট প্ৰাইস হ'ব কিনা দাম দুইটা মিলি কিনা দাম কিমান পালো আমি 800 ওকে তো এটো দেখিছে দুইটা মিলি কিনা দাম 800 তো ইয়াতে কষ্ট প্ৰাইস আমি কিমান লিখিম 800 লিখি দিম ওকে ইনটু 100 কৰি দিওক আৰামসে আনসাৰ আহি যাব ওকে তো কিমান আহিব আনসাৰ 6.5 এখিনি 00 কাটি দিওক তাৰ পিছত কিবা কি মাল্টিপ্লাই কৰাৰ পিছত কি আহিব 6.5% ওকে তো প্ৰফিট হৈছে প্লাস পার্সেন্ট কিমান হেনি 6.5 তো এই অপশনটো কারেক্ট হ'ব ওকে তো এখানে আপোনালোকে ধুনিয়াকে নোট কৰি লওক এতিয়া আমি নেক্সট কোৱেশ্চনটো সলভ কৰোঁ কি কৈছে এই কোৱেশ্চনটোত আমাক x ৰ ভ্যালু দিয়া আছে এখানে আমাক উলিয়াব দিছে 2x - 1 ৰ ভ্যালু কিমান হয় ওকে আসলতে এনেকুৱা ধৰণৰ কোৱেশ্চনস বহুতে এডিট হৈ আহে কিন্তু ইজি হয় ইমান টান কোৱেশ্চন নহয় পটককে কৰি দিয়েছো চাই লওক ওকে এই যেটো x ৰ ভ্যালু আছে এটোক আমি এনেকৈ লিখিলাম ওকে x ৰ ভ্যালু ইয়াতে 2019 দুটা আছে যদি আমি এটা কমন লও 2019 ইয়াতে লিখিব লাগিব 2019 তাৰ পিছত ইয়াতে যদি 1 লিখো এনেকৈ কমন লব পাৰো তাৰ পিছত প্লাস 2020 লিখি দিলো ওকে এটা নেক্সট স্টেপটোত কি কৰিম
2019 আৰু এটো কিমান হৈ যাব ইনটু 2020 হৈ যাব ওকে প্লাস ইয়াতে কি আছে 2020 এটা আকৌ কমন লম আমি তো 2020 যদি কমন লও এতে লিখিম 2019 প্লাস ইয়াতে 1 লিখিব লাগিব হয় নহয় তো এতে কি হ'ব 2020 ইনটু এটো কিমান হ'ব প্লাস কৰিলে 2020 হ'ব ওকে তো দুটা সেম বস্তু থাকিলে এনেকে ৰুট ললে আমি কি পাম 2020 পাম ওকে তো আমি x ৰ ভ্যালু কিমান পালো 2020 তো এটা চাওক আমাক উলিয়াব দিছে এই বস্তুটো হয় নহয় তো আমি কি লিখিম ইয়াতে 2 into x মানে কিমান 2020 minus 1 okay তো এটো কিমান হ'ব 4040 minus 1 and the answer is 4039 okay তো কোনটো অপশন কারেক্ট হ'ব c সো যদি আপোনালোকে ভালকে বুজি পাইছে ইম্পৰ্টেন্ট বুলি ভাবিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়া এনেকুৱা ধৰণৰ কোৱেশ্চনছ আগলৈ পাই থাকিব তো আমি এটা নেক্সট কোৱেশ্চনটো সলভ কৰো এই কোৱেশ্চনটো দেখিব কাৰণে খাতাৰনে কিন্তু ইজি হয় ওকে মই এটা ট্ৰিক দেখা দিছো ভালকে চাই লব তো এই যেটো ভ্যালু আছে এই গুটেখিনিক আমি a বুলি ধৰি লব পাৰো হয় নহয় আৰু এইটোক আমি b বুলি ধৰি ললো ঠিক আছে তো যদি a বুলি ধৰো এনেকে লিখিব পাৰো a স্কয়াৰ মাইনাস আৰু এটো কি হ'ব b স্কয়াৰ তাৰ পিছত তলত এখিনি আছে x + z তাৰ পিছত কি আছে x - z তাৰ পিছত y স্কয়াৰ ওকে তো এটোক আমি লিখিব পাৰো নে এই যোনটো a স্কয়াৰ - b স্কয়াৰ ফৰ্মুলা আছে এটো কি লিখিব পাৰো a - b তাৰ পিছত a + b এনেকে লিখিব পাৰো বাকি তলত এখিনি বস্তু আছে আপোনালোকে লিখি লব এটা চাওক নেক্সট স্টেপটোত আমি কি কৰিম এৰ ভ্যালুটো আমি কিমান পাই থৈছো এৰ ভ্যালুটো হৈছে x স্কয়াৰ ইয়াতে যেটো a আছে এৰ ভ্যালুটো আমি এখিনি লিখি দিম তো x স্কয়াৰ + y স্কয়াৰ তাৰ পিছত লিখিম z স্কয়াৰ ওকে এখিনি হৈছে এৰ ভ্যালু তাৰ পিছত মাইনাস আছে এটো হয়নে তো মাইনাস লিখিলো এটা b ৰ ভ্যালু কিমান লিখিম x স্কয়াৰ - y স্কয়াৰ - z স্কয়াৰ ওকে তো a আৰু b ৰ ভ্যালু পালো এনেকে ডাঙৰ এটা ব্র্যাকেট লগাই দিলো ওকে তো এতিয়া ইয়াতে अगेन কি আছে a + b আছে হয়নে তো এর ভ্যালু আমি কিমান লিখিম এবাৰ আকৌ এর ভ্যালু এটো লিখি দিম তো x স্কয়াৰ তাৰ পিছত লিখিম প্লাস y স্কয়াৰ - z স্কয়াৰ ওকে তাৰ পিছত এতিয়া আকৌ কি কৰিম প্লাস লিখিম এতে b ৰ ভ্যালু কিমান লিখিম এটো b আছে ন প্লাস b তো b ৰ ভ্যালু হ'ব এটো ওকে তো b ৰ ভ্যালুটো লিখি দিও x স্কয়াৰ তাৰ পিছত - y স্কয়াৰ তাৰ পিছত আকৌ - z স্কয়াৰ ওকে তেনেকে ব্র্যাকেটটো দিলে এটা সব এই যেটো কার্লি ব্র্যাকেট এই ব্র্যাকেটটো মানে কোনটো ব্র্যাকেট এইটো ব্র্যাকেট ওকে তো ইয়াতে এই ব্র্যাকেটটো ক্লোজ হৈছে এইটো ব্র্যাকেট ক্লিয়ার হৈছে তো এটা নেক্সট তলত জি আছে এখিনি এনেকে থাকক বাৰু বাৰে বাৰে লিখি না থাকো তো এটো y স্কয়াৰ এটা চাওক ইয়াতে যদি ভালকে মন কৰিছে x ৰ আগত কি আছে মাইনাস আছে হয় নহয় তো x ৰ আগত যদি মাইনাস আছে ইয়াতে কি আছে x ৰ আগত প্লাস আছে তো এই দুটা ক্যান্সেল আউট হ'ব আৰু ইয়াতে এটো মাইনাস কি হ'ব প্লাস হৈ যাব হয় না তো এটো কি হ'ব টুৱাইস y স্কয়াৰ হ'ব ইয়াতে কি আছে মাইনাস আছে আৰু এটো কি আছে মাইনাস তো মাইনাস প্লাস হ'ব তো প্লাস z স্কয়াৰ হ'ব ইয়াতে আৰু ইয়াতে - z স্কয়াৰ আছে ওকে দুইটা ক্যান্সেল হৈ যাব ঠিক তেনেকে ইয়াতো ক্যান্সেল হ'ব ইয়াতে y স্কয়াৰৰ আগত কি আছে প্লাস আছে ইয়াতে y স্কয়াৰৰ আগত মাইনাস আছে ওকে দুইটা ক্যান্সেল হৈ যাব এটা চাওক আমি এখিনি কেনেকে লিখিব পাৰো ইয়াতে y স্কয়াৰ আছে আৰু এটো মাইনাস প্লাস y স্কয়াৰ হয়নে তো 2y স্কয়াৰ হ'ব ওকে তাৰ পিছত ইনটু আছে ইয়াতে ইনটু থাকা বুলি ভাবক তাৰ পিছত কি আছে ইয়াতে - z স্কয়াৰ আসলতে x স্কয়াৰৰ আগত ইয়াতে প্লাস ইয়াতো প্লাস আছে হয়নে তো আমি লিখিব পাৰিম 2x স্কয়াৰ ওকে তাৰ পিছত কি লিখিম ইয়াতে -2z স্কয়াৰ ক্লিয়াৰ হৈছে তাৰ পিছত তলত এখিনি কিমান আছে এখিনি লিখি লও একেলগে x + z x - z ওকে তো x + z তাৰ পিছত x - z আছে তাৰ পিছত ইয়াতে y স্কয়াৰ আছে ওকে তো এতিয়া আমি ইয়াৰ পৰা 2 এটা কমন লব পাৰো হয় নহয় তো ইয়াতে 2y স্কয়াৰ আছে ওকে ইনটু 2 যদি কমন লও আমি কি পাম x স্কয়াৰ - z স্কয়াৰ পাম ওকে বাকি এখিনি সেম তলত জি আছে ওকে তাৰ পিছত ইয়াতে y স্কয়াৰ আছে তো এতিয়া আমি কি কৰিম নেক্সট স্টেপটোত এটো 2 * 2 কিমান হ'ব 4 হ'ব আৰু এটো y স্কয়াৰ হ'ব ওকে তো এতিয়া এটুক কি লিখিম আমি এটুক লিখিব পাৰো a স্কয়াৰ - b স্কয়াৰ হয়নে তো ইট মিন্স x - z তাৰ পিছত x + z লিখিব পাৰো ওকে হেতুৱে ফৰ্মুলা জানে আপোনালোকে a স্কয়াৰ - b স্কয়াৰ will be equal to a - b তাৰ পিছত a + b এনেকে লিখিব পাৰে ওকে তো ইয়াতে তলত কি আছে x + z তাৰ পিছত x - z তাৰ পিছত কি পাম ইয়াতে y স্কয়াৰ ওকে তো এটা y স্কয়াৰ কাটি যাব x - z কাটিব x + z কাটিব ওকে তো आंसर কিমান পাম 4 পাম তো কোনটো অপচন কারেক্ট হ'ব b ক্লিয়াৰ হৈছে তো কিবা যদি ডাউট আছে মোক জনাব কমেন্ট সেকশনত আৰু ভালকে বুজাই দিম তো আমি এটা নেক্সট কোৱেশ্চনটো সলভ কৰো এই কোৱেশ্চনটো ইন্টাৰেষ্টিং কি কৈছে কোৱেশ্চনটোত অন সেলিং এ ক্যালকুলেটৰ ফৰ 980 रुपीस ওকে তো এসপি সেলিং প্ৰাইস কিমান হ'ব 980 रुपीस তাৰ পিছত কৈছে এ পারসন লুজেস তো কিমান লস কৰিছে 6 2/3 ওকে তো এটুক আমি এনেকে লিখিব পাৰো 3 6 * 18 তাৰ পিছত 20 ওকে
তো 20 ডিভাইডেড বাই 3% বুলি লিখিব পাৰো তো এটো হৈছে লছ পার্সেন্ট ক্লিয়ার হৈছে তো আমাৰ হাতত কি আছে এতিয়া এসপি আৰু লছ পার্সেন্ট তো ইয়াৰ পৰা আমি আৰামছে সিপি টো উলাই লব পাৰো তো কোনটো ফৰ্মুলা ইউজ কৰিম ইয়াতে চাওক এই যোনটো সিপি আছে হয়নে এটো সিপি লাগে আমাক তো ইয়াতে লছ পার্সেন্ট আছে আৰু ইয়াতে কি আছে এসপি আছে সেলিং প্ৰাইস ওকে তো আমি আৰামছে লিখিব পাৰো যে সিপি ইজ ইকুৱেল টু 100 ডিভাইডেড বাই 100 মাইনাস লছ পার্সেন্ট হয়নে তো লছ পার্সেন্ট কিমান 20 ডিভাইডেড বাই 3 ইনটু ইয়াতে কি লিখিম এসপি মানে 980 रुपीस ওকে তো ইয়াতে পার্সেন্ট টো লগাই নিদিব আৰু ওকে তো এটা আমি এখানে ক্যালকুলেট কৰাৰ পিছত কি পাম ইয়াতে ওপৰত 100 হ'ব তাৰ পিছত এটো কিমান হ'ব 300 minus 20 and that is 280 তাৰ পিছত ডিভাইডেড বাই 3 ইনটু কিমান হ'ব 980 তো এটা চাওক এই 0 টো কাটি দিয়ক তাৰ পিছত এই 3 টো ওপৰত যাব তো আমি লিখিব পাৰো আৰামছে 300 ওকে ডিভাইডেড বাই 28 তাৰ পিছত ইনটু ইয়াতে 98 লিখি দিলো ওকে এটো 2 ৰে কৰি দিও 2 ৰে কিমান হ'ব 49 হ'ব তাৰ পিছত এটো কিমান হ'ব 14 দুগুণ 28 নেক্সট স্টেপ টো 7 ৰে কৰি দিও 7 দুগুণ 14 হ'ব এটো কিমান হ'ব 7 7 গুণ 49 ঠিক আছে তো এটা চাওক এটোৰে আমি এটোক যদি ডিভাইড কৰি দেন আমি পাম 150 ওকে তো এটা 7 into 150 কিমান হ'ব 7 5 গুণ 35 ৰ 5 7 গুণ 7 7 3 10 ওকে তো এটো হ'ব কস্ট প্রাইস এটা কোৱেশ্চনটো ভালকে মন কৰক কি কৈছে ফাৰ্ষ্টতে কৈছিলে যে অন সেলিং এ ক্যালকুলেটৰটো ইমানত বিক্ৰী কৰোতে লছ হৈছে ইমানখিনি হয় নহয় তো এতিয়া ইমান পার্সেন্ট 8% লাভ হ'ব কাৰণে কিমানখিনি দামত বিক্ৰী কৰিব লাগিব মানে আমাক সেলিং প্ৰাইসটো উলিয়াব দিছে ওকে তো এসপি উলিয়াব কাৰণে আসলতে যেতিয়া আমাৰ হাতত সিপি থাকে ওকে সিপি টো কিমান পালো 1050 ওকে যেতিয়া আমাৰ হাতত সিপি থাকে আৰু প্ৰফিট পার্সেন্ট থাকে ইন দ্যাট কেস profit percent 8% হয়নে in that case আমি SP উলিয়াবৰ কাৰণে কোনটো ফৰ্মুলা ইউজ কৰিম ইয়াতে চাওক তো প্ৰফিট আছে হয়নে তো এটো প্ৰফিটৰ কাৰণে বক্স আৰু এটো লছৰ কাৰণে বক্স ওকে তো ইয়াতে আমি SP কি লিখিম 100 প্লাস profit percent divided by 100 into CP ওকে তো CP আমাৰ হাতত আছে তাৰ পিছত profit percent আছে ওকে in that case আমি লিখিম ইয়াতে 100 প্লাস profit percent কিমান হয় 8 divided by কি লিখিম 100 লিখিম into CP মানে 1050 লিখি দিম একদম ইজি হয় তো ওপৰত কি লিখিম আমি 108 তাৰ পিছত ইয়াতে 0 তো কাটি দিয়ক তাৰ পিছত into 105 ডিভাইড বাই কিমান হ'ব 10 এটা এটোক 5 ৰে ডিভাইড কৰক 5 2 গুণ 10 হ'ব 5 1 গুণ 5 তাৰ পিছত এটো 5 2 গুণ 10 ওকে তো এটা 2 ৰে এটো কিমান হ'ব 2 5 গুণ 10 তাৰ পিছত 2 4 গুণ 8 তো ইট মিন্স আনসাৰটো হ'ব 54 into 21 ওকে আৰু এটো মাল্টিপ্লাই কৰাৰ পিছত কিমান আহিব 1134 ওকে তো এই অপচনটো বি অপচনটো কাৰেক্ট হ'ব এটা আমি নেক্সট কোৱেশ্চনটো সলভ কৰিলো কি কৈছে এই কোৱেশ্চনটোত এইখিনিৰ ভ্যালু আমাক কিমান দি আছে 5 আৰু আমাক উলিয়াব দিছে এইখিনিৰ ভ্যালু ঠিক আছে তো কোৱেশ্চনটো দেখিবৰ কাৰণে খাতৰনাক কিন্তু ইজি হয় এটা সিম্পল টেকনিক ইউজ কৰি আমি কৰিব পাৰো তো আমি লিখিব পাৰো সাপোজ a টু দি পাৱাৰ -1 আছে এটোক আমি লিখিব পাৰো 1/a ঠিক আছে তো ইয়াতে a যিটো ভ্যালু আছে এটোক যদি আমি a বুলি ধৰি লও ইন দ্যাট কেস আমি লিখিব পাৰো ইয়াতে স্কয়াৰ হ'ব তাৰ পিছত প্লাস 1 ডিভাইডেড বাই 12x স্কয়াৰ ওকে ইজ ইকুৱেল টু কিমান হ'ব এই বস্তুটো আমি উলিয়ালে হৈ যায় এতিয়া হয় নহয় তো আমি ইয়াৰ ভ্যালুটো উলিয়াব কাৰণে কি কৰিম এই কোৱেশ্চনটো সিম্পলি বোথ সাইড স্কয়াৰ কৰি দিম ওকে তো 3x আছে প্লাস 1/2x আছে আৰু ইয়াতে 5 আছে ওকে তো বোথ সাইড যদি স্কয়াৰ কৰি দিও এটো কৰিব লাগিব তো আমি এটোক লিখিব পাৰো 3x স্কয়াৰ হয়নে তো তাৰ মানে 9x স্কয়াৰ হ'ব ওকে প্লাস এটোক যেতিয়া স্কয়াৰ কৰিম কিমান হ'ব 2 2 যা 4 হ'ব তাৰ পিছত x স্কয়াৰ হ'ব ঠিক আছে তাৰ পিছত প্লাস কি লিখিম 2 into 3x into 1/2x okay is equal to 25 হ'ব তো নেক্সট স্টেপ কি কৰিম এটো আছে 9x স্কয়াৰ প্লাস এটুক যদি মই এনেকে ওপৰত এটা 3 মাল্টিপ্লাই কৰি দিও ওকে তলতো কৰিব লাগিব 3 হয় নহয় তো ইন দ্যাট কেস আমি এটুক লিখিব পাৰিম 3/12x স্কয়াৰ ওকে তাৰ পিছত এই 2 এটো কাটি যাব x কাটি যাব তাৰ পিছত আমি কি পাম ইয়াতে +3 is equal to 25 ঠিক আছে তো এটা চাওক যদি আমি ইয়াতে 3 এটা কমন লও তেতিয়া আমি লিখিব পাৰিম 3x স্কয়াৰ প্লাস ইয়াতে আমি লিখিব পাৰিম 12x স্কয়াৰ ওকে তাৰ পিছত ইয়াতে লিখিম 25 - 3 ওকে তো এখিনি কিমান আহিব 22 ওকে তো এটা নেক্সট স্টেপটোত আমি কি কৰিম এই 3 টো হিফালে লৈ যাম হয় নহয় তো আমি লিখিব পাৰিম আৰমছে 3x স্কয়াৰ প্লাস 12x স্কয়াৰ is equal to 22 divided by 3 okay তো আমাক কি খুদিছিলে এইটোৰ ভ্যালু খুদিছিলে হয় নহয় তো এইটো পাই গলো আমি okay তো আনসাৰটো কিমান হ'ব কোনটো অপচন কাৰেক্ট হ'ব অপচন এ okay তো কিবা যদি ডাউট আছে মোক জনাব কমেন্ট সেকশন নেক্সট ক্লাছত আমি আৰু ইম্পৰ্টেন্ট কোৱেশ্চন সলভ কৰিম তো আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব শেয়াৰ কৰিব থ্যাংক ইউ